নমস্কাৰ প্ৰথম সংবাদ ষ্টুডিঅত মৰস্পিতা গোস্বামী আৰম্ভণিতে ব্ৰেকিং নিউজ ক্ৰমাত কৰোনা গ্ৰাহত পৰিছে সমগ্ৰ ৰাজ্য ৰাজ্যত ভয়ংকৰভাৱে বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা 24 ঘণ্টা 479 জন লোক কৰোনা আক্ৰান্ত হৈছে গুৱাহাটীতে কেৱল 238 জন কৰোনা আক্ৰান্ত 10000 হোৱাৰ দিশে এতিয়া ৰাজ্যত কৰোনা আক্ৰান্তৰ সংখ্যা রাজ্যত কোভিড 19 আক্রান্ত সংখ্যা 9434 জনলৈ বৃদ্ধি পাইছে এতিয়ালৈ সুস্থ হোৱা নাই ক্ষমা কৰিব এতিয়ালৈ সুস্থ হোৱা ৰোগীৰ সংখ্যা হৈছে 6106 জন বৰ্তমান চিকিৎসাধীন হৈ আছে 3331 জন ৰোগী কোভিড 19ৰ মৃত্যু হোৱা লোকৰ সংখ্যা 14 জন পুনৰ জনাও যে ক্ৰমাৎ কৰোনাৰ গ্ৰাহক পৰিছে সমগ্ৰ ৰাজ্য সমগ্ৰ অসমতে এতিয়া ভয়ংকৰ ৰূপ বৃদ্ধি পাইছে কোভিড 19ৰ আক্রান্ত সংখ্যা ৰাজ্যখনত এতিয়া আক্রান্ত সংখ্যা দিনক দিনে বৃদ্ধি পাবলৈ লৈছে বিগত 24 ঘণ্টাত 479 জন লোক কৰোনাত আক্রান্ত হৈছে গুৱাহাটীতে কেৱল 238 জন কৰোনাত আক্রান্ত 10000 হোৱাৰ দিশে ৰাজ্যত কৰোনা আক্রান্তৰ সংখ্যা ৰাজ্যত কোভিড 19ৰ আক্রান্ত সংখ্যা 9434 জনলৈ বৃদ্ধি পাইছে এতিয়ালৈ সুস্থ হোৱা ৰোগীৰ সংখ্যা 6106 জন বৰ্তমান চিকিৎসাধীন হৈ আছে 3311 জন ৰোগী কোভিড 19ৰ মৃত্যু হোৱা লোকৰ সংখ্যা 14 জন হৈছে এফালে গুৱাহাটীত ভয়াৱহ ৰূপ ধাৰণ কৰিছে কৰোনা সংক্ৰমণে গুৱাহাটীত কোভিড 19 পজিটিভ ৰোগী 2343 জনলৈ বৃদ্ধি পাইছে বৃহস্পতিবাৰে গুৱাহাটীত কৰোনাত আক্ৰান্ত হৈছে 238 জন লোক বুধবাৰৰ দিনটোত গুৱাহাটীত 374 জন কৰোনাত আক্ৰান্ত হৈছে মঙলবাৰে গুৱাহাটীত 385 জন লোক কৰোনাত আক্ৰান্ত সোমবাৰৰ পৰা লকডাউন আৰম্ভ হোৱা স্বত্তেও গুৱাহাটীত বৰ্তমান কৰোনা ৰোগীৰ সংখ্যা বৃদ্ধি পাবলৈ লৈছে গুৱাহাটীবাসীক সাৱধান হোৱাৰ আহ্বান জনাইছে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 22 জুনৰ পৰা গুৱাহাটীত দ্ৰুতগতিত বাঢ়িছে কৰোনা আক্ৰান্তৰ সংখ্যা 22 জুনৰ পৰা 30 জুনলৈকে 8টা দিনতে 1212 জন আক্ৰান্ত হৈছে সোমবাৰে গুৱাহাটীত পোৱা গৈছে 172 জন কৰোনা ৰোগী দেওবাৰে গুৱাহাটীত আক্ৰান্ত হৈছিল 195 জন লোক শনিবাৰে গুৱাহাটীত কৰোনাত আক্ৰান্ত হৈছিল 203 জন পুনৰবাৰ জনাইছো যে গুৱাহাটীত কেনেদৰে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে কোভিড 19ে আৰু বৰ্তমান কৰোনা সংক্ৰমণে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে গুৱাহাটী মহানগৰীত য'ত বৰ্তমান ৰোগীৰ সংখ্যা বৃদ্ধি পাই হৈছেগৈ 2343 গৰাকী বৃহস্পতিবাৰে গুৱাহাটীত কৰোনাত আক্ৰান্ত হৈছে 238 জন লোক বুধবাৰৰ দিনটোত গুৱাহাটীত 378 জন কৰোনাত আক্ৰান্ত হোৱাৰ খবৰ মঙলবাৰে গুৱাহাটীত 385 জন লোক কৰোনাত আক্ৰান্ত হৈছে সোমবাৰৰ পৰা লকডাউন আৰম্ভ হোৱা স্বত্তেও গুৱাহাটীত কৰোনা ৰোগীৰ সংখ্যা বৃদ্ধি পাইছে গুৱাহাটীবাসীক অধিক সাৱধান হোৱাৰ আহ্বান জনাইছে হিমন্ত বিশ্ব শৰ্মাই 22 জুনৰ পৰা গুৱাহাটীত দ্ৰুতগতিত বাঢ়িছে কৰোনা আক্ৰান্তৰ সংখ্যা 22 জুনৰ পৰা 30 জুনলৈকে 8টা দিনতে 1212 জন আক্ৰান্ত হৈছে সোমবাৰে গুৱাহাটীত পোৱা গৈছে 172 জন কৰোনা ৰোগী দেওবাৰে গুৱাহাটীত আক্ৰান্ত হৈছিল 195 জন লোক শনিবাৰে গুৱাহাটীত কৰোনাত আক্ৰান্ত হৈছিল 203 জন লোক আহিছে আন এক ব্ৰেকিং নিউজ বাক্সা জিলাৰ শালবাৰীত এক দুৰ্বৃত্তৰ গুলীচালনা ঘটনা